সুমা বিতৰ্কৰ পিছত প্ৰথমবাৰলৈ গুৱাহাটীত উপস্থিত জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল পাপনৰ সুমা বিতৰ্কই কিন্তু গুৱাহাটীত উপস্থিত হৈ সুমা বিতৰ্ক সন্দৰ্ভত কোনো মন্তব্য নকৰিলে পাপনে মাত্ৰ আস্থা প্ৰকাশ কৰিলে আইনৰ ওপৰত সেইটো ছাবজেক্টিছ আছে এতিয়া মই তাত একো মাত দিবলৈও নাই আচলতে গতিকে মই আইনক বিশ্বাস কৰোঁ মই জানো সময়ত মানুহে গম পাইছে বাট সময়ত আৰু আইনে বস্তু ভালকৈ থাকে মই বিশ্বাস কৰোঁ তাৰ ওপৰত মই বিশেষ এতিয়া আৰু সেইটো সুদীৰ্ঘ দিনৰ পিছত অসমলৈ উভতিছে পাপন জন্মভূমিত এতিয়া চৌদিশে কেৱল দেশ ৰক্ষাৰ আহ্বান জাতীয় স্বাৰ্থত জুবিন গাৰ্গৰ সৈতে একমত শিল্পী অংগৰাগ পাপন মহন্ত আন সকলোৰে দৰেই পাপনেও বিৰোধিতা কৰিলে জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়কৰ মোৰ মতে প্ৰত্যেক অসমীয়াৰ এইটো একেটাই মত আৰু ইয়াত বেলেগ এটা মত হোৱাৰ একো প্ৰশ্ন উঠাই নাই গতিকে একে মততে আছে আমি চবেই আই থিংক গতিকে সকলোৰে প্ৰত্যেকজন অসমীয়াই অসমৰ হিততে ভাবিব মোৰ মতে অগ্ৰজ গায়ক জুবিন গাৰ্গক লৈ বিধায়ক শিলাদিত্যদেৱে কৰা বিতৰ্কিত মন্তব্যৰো প্ৰতিবাদ কৰিলে পাপনে শিল্পীয়ে নিজৰ কামেৰে সমাজলৈ বাৰ্তা দিয়ে শিল্পীৰ স্বাধীনতা কোনেও খৰ্ব কৰিব নোৱাৰে পলিটিচিয়ানে পলিটিকেল ভিউটোৰ পৰা চাইছে চাগে আৰু শিল্পী গান মানে অকল সুৰে নহয় শিল্পীয়ে এখন সমাজৰ এটা মেছেজো এক্ৰছ টু এক্ৰছ কৰে এজন শিল্পী পেইণ্টিং হওক যি হওক আমি মেছেজ এটাহে দিয়া হয় শিল্পীয়ে গতিকে শিল্পীৰ ফ্ৰীডমটো থাকিবই ক'বলৈ তাত আৰু তাত একো হ'ব নালাগে মোৰ মতে প্ৰশ্ন মুম্বাইত ব্যস্ত পাপনে পুহি ৰাখিছে অচিৰে অসমলৈ ঘূৰি অহাৰ দূৰপাৰ হেঁপাহ দুবছৰ ধৰি পাপনে বিহুৰ অনুষ্ঠান কৰা নাই অসমত এই দুখে বৰকৈ আমনি কৰে গায়কজনক কিন্তু অসম সন্তান পাপনে নিজৰ প্ৰতিভাৰে বলিউডত কৰি গৈছে এটাৰ পিছত আনটো কাম শেহতীয়াকৈ ৰণবীৰ কাপুৰ অভিনীত সঞ্জু বাবা চিনেমাখনত শুনা যাব পাপনৰ গীত শ্বাহৰুখ খানৰ জিৰ' চিনেমাখনৰো এটা গানৰ কাম কৰি আছে পাপনে আজৰি সময়ত আঁকিছে ছবি ইমানেই নহয় কেইবাটাও বিহু গীতৰ কাম কৰি আছে পাপনে দুবছৰ হ'ল মই বিহুত মই প্ৰগ্ৰেম নকৰা দুবছৰ হ'ল যোৱা বছৰ কৰা নাই বাহিৰত কিবা কিছুমান কৰিবলগীয়া হৈছে আগতে কমিটমেণ্ট ডেট দিবলৈ পৰা নাই গতিকে মই আশা কৰোঁ সোনকালে উভতি ৰিচেণ্টলি সঞ্জু বাবাৰ নেক্সট মুভিখনত এটা গীত আছে সঞ্জু যোনটো সঞ্জয় দত্ত বায়'পিক দীৰ্ঘ বিৰতিৰ পাছত দেওবাৰে গুৱাহাটীৰ পাণবজাৰস্থিত মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত অনুষ্ঠিত অপাৰেশ্যন স্মাইল অনুষ্ঠানত অংশগ্ৰহণ কৰে পাপনে অনুষ্ঠানত পাপনৰ লগতে পত্নী আৰু 2016ৰ মিছ জাপান প্ৰিয়ংকা জসিকনাও উপস্থিত থাকে অপাৰেশ্যন স্মাইলৰ অধীনত 70,000টা অস্ত্ৰোপচাৰ কৰা হৈছে মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত পাপনৰ আশা এই ক্ষেত্ৰত এছিয়াৰ ভিতৰতে চেণ্টাৰ অফ এক্সেলেঞ্চৰ মৰ্যাদা পাব লাগে মহেন্দ্ৰ মোহন চৌধুৰী হাস্পতালৰ কেন্দ্ৰই মিছন স্মাইল বুলি যোনটো আমাৰ ইণ্ডিয়া ভাৰ্জনটো সেইটো আমি জড়িত 20খন দেশে একেলগে কৰিছে স্মাইল এছিয়া ইয়াতে আচলতে তেওঁলোকে 70,000মান চাৰ্জাৰী কৰিছে অসমত 17,000ৰ ওপৰৰ চাৰ্জাৰী হৈছে আমি তাকে প্ৰস্তাৱো দিছোঁ এবাৰ যে চেণ্টাৰ অফ এক্সেলেঞ্চ কৰিব লাগে অসমখন দেওবাৰে প্ৰিয় শিল্পীগৰাকীক কাষতে পাই আনন্দিত হৈ পৰে চিকিৎসালয়খনৰ কৰ্মকৰ্তাৰ লগতে ৰোগীসকলো অসমবাসীৰো আশা সোনকালেই ঘূৰি আহক পাপন অসম আৰু অসমীয়াৰ বাবে হিয়া উজাৰি গান গাওক পাপনে কেমেৰাত নিতুল কৃষ্ণৰ সৈতে সুৰজিৎ শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট